নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতা যেতিয়া সেকেন্ড ভাৱত দ্বিতীয় ভাৱত যেতিয়া গোচৰ কৰিব তেনেহলে জাতক বা জাতিকাৰ এই 45 দিন কেনেকুৱা ধৰণৰ পৰিণাম পাব। মংগল এটা ৰাশিত 45 দিন সময় থাকে, ঠিক আছে। এই 45 দিন যেহেতু দীঘলীয়া পিৰিয়ড হয়, ইয়াত কেনেকুৱা ধৰণৰ পৰিণাম জাতক জাতিকাই পাব তাৰ ওপৰত আজি আলোচনা। আমাৰ টপিকটো হ'ল যে মাৰ্চ transit in second house. So, প্ৰথমতে আমি জানিব লাগিব যে মংগল দেৱতা প্ৰত্যেকটো ৰাশিত কিমান দিন থাকে। মংগল দেৱতা এটা ৰাশিত প্ৰায় 45 দিন সময় থাকে, ঠিক আছে। মাৰ্চ পাৰ সাইন কিমান থাকিব 45 days approximately 45 দিন সময় থাকে। আৰু এই 45 দিন জাতক বা জাতিকাৰ কাৰণে শুভ ফলদায়ী হয় নে অশুভ ফলদায়ী হয়। তো ইয়াৰ কাৰণে এটা বেছিক ফৰ্মুলা আছে, এইটো আমি সকলোৱে জানো যে প্ৰথমতে আমি চাব লাগিব যেহেতু আমি এই ট্ৰেনজিটটো লগ্নৰ পৰা চাই আছো, লগ্নৰ লগত মংগল দেৱতাৰ ৰিলেশ্যন কেনেকুৱা। আমি সেইটো কেনেকৈ গম পাম যদি মংগল দেৱতা 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, ঠিক আছে। যদি শুভ ভাৱত উচ্চ হয় আৰু শুভ গ্ৰহৰ লগত যদি শুভ ভাৱত জুতি বান্ধি থাকে with good planet, আমি কব পাৰো যে লগ্নৰ কাৰণে মংগল দেৱতা এটা শুভ ফলদায়ী গ্ৰহ হ'ব। আমি এইটো যোগৰ কথা একদমেই আলোচনা কৰা নাই বা উচ্চ নিচ আমাক ইয়াতে দৰকাৰ হ'ব শুভ ফলদায়ী অশুভ ফলদায়ী কাৰণে যোগ বিয়োগৰ কথা আমি ইয়াতে আলোচনা নকৰো। এই মংগল দেৱতা অশুভ ফল কেতিয়া দিব যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ হয়, debilitated হয় বা conjunction with evil planet, evil planeter লগত যদি জুতি বান্ধি থাকে মংগল দেৱতা লগ্নৰ মিত্ৰ নহয়, তাক অসুবিধা প্ৰদানকাৰী গ্ৰহ হ'ব। আৰু দুটা ঘৰ আছে, 3rd হাউস আৰু 11th হাউস। এইকেইটা কি কৰে যেহেতু ত্ৰিশদায় ভাৱৰ অধিপতি হয়, ত্ৰিশদায় ভাৱ ইয়াতে যিকোনো বস্তু এনহেন্স হয়। অলপ ভাল বেছি ভাল তেনেকুৱা কোনো কথা নাই, ইয়াতে ভালটো এনহেন্স হৈ যাব, বেয়াটো এনহেন্স হ'ব, ঠিক আছে। যদি মংগল দেৱতা ভাল হয় বহুত ভাল ৰিজাল্ট দি দিব, যদি মংগল দেৱতা বেয়া হয় বহুত বেয়া ৰিজাল্ট দি দিয়ে। 31দায় ভাৱৰ অধিপতি হ'ল বৃদ্ধি কৰা। তাক আমি উদাহৰণ কুণ্ডলীৰ মাধ্যমেৰে বুজো। আমি মেঘ লগ্নৰ কুণ্ডলী লৈ আছো, যিকোনো লগ্ন হ'ব পাৰে, সেই লগ্নটো প্ৰথম ভাৱ বুলি ধৰিব লাগে। মংগল যদি সেকেন্ড হাউসত ভ্ৰমণ কৰে, লগ্ন সদায় ফাৰ্ষ্ট হাউস হ'ব, লগ্ন ফাৰ্ষ্ট হাউস হ'ব, সদায় লগ্নক প্ৰথম ভাৱ বুলি ধৰি ল'ব লাগিব, ঠিক আছে। আৰু যদি মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়, যদি সেকেন্ড ভাৱত ভ্ৰমণ কৰে মানে ট্ৰেনজিটৰ সময়ত কেনেকুৱা ৰিজাল্ট দিব, টকা পইচা জাতক বা জাতিকাৰ আহিব, ধন সম্পদ আহিব সেকেন্ড হাউসত যদি ভ্ৰমণ কৰে। লগতে কি হ'ব পেটাৰ্নেল প্ৰপাৰ্টি ইনক্ৰিজ হ'ব, ঠিক আছে, এনহেন্সমেন্ট হ'ব, দেউতাকৰ সম্পত্তি বৃদ্ধি হয়, ঠিক আছে। পেটাৰ্নেল প্ৰপাৰ্টি এনহেন্সমেন্ট, ঠিক আছে। প্ৰত্যেক পুৰুষৰ যিটো সম্পত্তি আছে সেইটো বাঢ়ি যায়, লগতে লিডাৰশ্বিপ কোৱালিটি জাতক বা জাতিকাৰ যথেষ্টখিনি বৃদ্ধি হয়। কি হয় যে এটেইনমেন্ট অফ ৱেলথ, ধন সম্পত্তিৰ আগমন বাঢ়িব, পেটাৰ্নেল প্ৰপাৰ্টি এনহেন্স হ'ব, আৰু লগতে লিডাৰশ্বিপ কোৱালিটি জাতক বা জাতিকাৰ যথেষ্টখিনি বৃদ্ধি হৈ যায়। এতিয়া যেতিয়া মংগল দেৱতা 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হ'ব, শুভ ভাৱত উচ্চ হ'ব বা শুভ গ্ৰহৰ লগত শুভ ভাৱত যদি জুতি বান্ধি থাকে, লগ্নৰ কি হ'ব, লগ্নৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হ'ব। আৰু এই মংগলে যেতিয়া
সেকেন্ড হাউসত ভ্ৰমণ কৰিব ইয়াতে দিয়াৰ ধৰণে জাতক বা জাতিকাই ভাল ফল পাব আৰু সেই মংগল দেৱতা যদি 6-8 ভাৱৰ অধিপতি হয় বা নিজ যদি হয় বা অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে আৰু তাৰ পিছত যেতিয়া সেকেন্ড হাউসৰ মাজেৰে ভ্ৰমণ কৰিব লগ্নৰ পৰা কি আহিব টকা পইচাৰ প্ৰব্লেম আহিব খৰচৰ মাত্ৰা বৃদ্ধি হ'ব ৰেপুটেশনত তেওঁৰ মান প্ৰতিষ্ঠাত আঘাত আহিব ঠিক আছে কামুকতা বৃদ্ধি হ'ব তেনে জাতক বা জাতিকাৰ কাম উত্তেজনা বৃদ্ধি হয় আৰু কৰ্মত বা বিজনেছত তেওঁৰ কি আহিব বাধা বিঘিনি আহিব হাৰ্ডেল আহিব এতিয়া যেতিয়া মংগল দেৱতা দুস্থানৰ অধিপতি হ'ব নিজ হ'ব বা অশুভ গ্ৰহৰ লগত অশুভ জেগাত জুতি বান্ধি থাকিব আৰু তাৰপিছত লগ্নৰ পৰা যেতিয়া সেকেন্ড হাউসত ভ্ৰমণ কৰিব এই সৰু সৰু বস্তুবিলাক আমি লগ্ন ট্ৰেনজিটৰ মাধ্যমেৰে চাব লাগে যেতিয়া এইবিলাক বস্তু আমি চাম তেনেহ'লে গম পাম যে এই 45 দিন সময়ত মংগল দেৱতাই কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাক দিয়াৰ সম্ভাৱনা থাকিব যদি বেছি নিগেটিভ পাওঁ তাৰ ৰিমেডি কৰি তাৰ বীজ মন্ত্ৰ আদি মাতি সেই মংগল দেৱতাৰ দুষ্প্ৰভাৱৰ পৰা আমি নিজকে ঠিক কৰিব পাৰোঁ লগ্ন কুণ্ডলী যিমান ইম্পৰ্টেণ্ট সিমান ট্ৰেনজিট কুণ্ডলীখনো চোৱা বহুত দৰকাৰ ট্ৰেনজিট চালে আমি আজি ডেটত কি হ'ব পাৰে বা গ্ৰহৰ শুভ ফল পাম নে অশুভ ফল পাম সেই ফলৰ বিষয়ে আমি জানি তাৰ মাধ্যমেৰে আমি নিজক ঠিক কৰিব পাৰোঁ সৰু সৰু সামান্য ৰিমেডি আশা কৰো এই ভিডিঅ'বোৰ অলপ হ'লেও ইনফৰ্মেটিভ হ'ব আপোনালোকৰ কাৰণে জ্যোতিষ শাস্ত্ৰ বুজাত সহায় আপোনালোকৰ সন্মুখত প্ৰায় এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকিম যদি মোৰ ভিডিঅ' চাই আপোনালোকে ভাল লাগে আপোনালোকৰ তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি পাৰে ছাবস্ক্ৰিপশ্যন কৰি দিব ধন্যবাদ